ডিয়াৰ ষ্টুডেণ্টছ এণ্ড ফ্ৰেণ্ডছ সকলোকে আন্তৰিক অভিনন্দন জনাইছোঁ এডুকেয়াৰ আছাম ইউটিউব চেনেললৈ। মই আজিৰ এই ভিডিঅ'টোত কপুলেটিভ কনজাংচনবোৰ ব্যৱহাৰ কৰি কেনেদৰে সেন্টেন্স কম্বাইন কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম। কপুলেটিভ কনজাংচনবোৰে সাধাৰণতে একে শ্ৰেণীৰ শব্দ বা বাক্যাংশ বা বাক্য সংযোগ কৰি দিয়ে আৰু দুটা বা তাতকৈ বেছি বাক্য কোনো কনজাংশন বা কোৰিলেটিভৰ দ্বাৰা সংযোগ কৰিলে তাকেই কম্বাইন সেন্টেন্স বা সিনথেসিস অফ সেন্টেন্স বুলি কোৱা হয়। আমি এই ভিডিঅ'ত কপুলেটিভ কনজাংশন ব্যৱহাৰ কৰি সেন্টেন্স কেনেদৰে কম্বাইন কৰিব পাৰি সেই বিষয়েই বিশেষকৈ আলোচনা কৰিম। যেনেকুৱা প্ৰথমতে এণ্ড চোৱা কেইটামান সেন্টেন্স she likes tea আৰু সেকেন্ড সেন্টেন্স she likes coffee। সেন্টেন্স দুটাত দেখা সাবজেক্ট দুটা একেই আছে she আৰু she, কিন্তু she likes tea আৰু coffee, এই tea আৰু coffee একে জাতীয় বস্তু, গতিকে এই সেন্টেন্স দুটাত আমি এণ্ড ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি। আৰু চোৱা she দুটা সেন্টেন্সৰে সাবজেক্ট হয়, গতিকে সাবজেক্ট দুটা একই হয় আৰু একে সাবজেক্ট যদি হয় তেতিয়াহ'লে ভাৰ্বটো আমি সিঙ্গুলাৰত ইউজ কৰিব লাগিব। আকৌ এনেকুৱা দুটা সেন্টেন্সৰ সাবজেক্টটো যদি ভিন ভিন হয় তেতিয়া আমি ভাৰ্বটো প্লুৰালত ইউজ কৰিব লাগিব। গতিকে আমি এই সেন্টেন্স দুটা যদি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি ক'ব পাৰোঁ she likes tea and coffee। সেকেন্ড আৰু এটা সেন্টেন্স চোৱা ৰাজু goes to school, ৰাজুৱে স্কুললৈ যায়। his brother goes to school, তেওঁৰ ভায়েকে স্কুললৈ যায়। ছয় সেন্টেন্স দুটাত প্ৰথম সেন্টেন্সটোৰ সাবজেক্ট ৰাজু আৰু দ্বিতীয় সেন্টেন্সটোৰ সাবজেক্ট his brother, গতিকে সেন্টেন্স দুটাৰ সাবজেক্ট ভিন ভিন। সাবজেক্ট দুটা ভিন ভিন হোৱাৰ কাৰণে সেন্টেন্স দুটা কম্বাইন কৰাৰ পিছত আমি ইয়াৰ ভাৰ্বটো প্লুৰালত ইউজ কৰিব লাগিব। সেইমতে যদি আমি এই সেন্টেন্সটো কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব ৰাজু এণ্ড হিজ ব্ৰাদাৰ গো টু স্কুল। নেক্সট চোৱা দ্য আৰ্থ ইজ ৰাউণ্ড উই ক্যান প্ৰভ ইট। এই সেন্টেন্স দুটা যদি আমি এণ্ড ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে আমি লিখিব পাৰিম দ্য আৰ্থ ইজ ৰাউণ্ড এণ্ড উই ক্যান প্ৰভ ইট। নেক্সট আৰু এটা সেন্টেন্স চোৱা ব্ৰিং মি এ পেন গো টু দ্য মাৰ্কেট। প্ৰথম সেন্টেন্সটো হ'ল ইম্পেৰেটিভ সেন্টেন্স আৰু দ্বিতীয় সেন্টেন্সটো ইম্পেৰেটিভ সেন্টেন্স। আমি এই সেন্টেন্স দুটা এণ্ড ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি, যেনেকুৱা গো টু দ্য মাৰ্কেট এণ্ড ব্ৰিং মি এ পেন। তাৰপিছত আহিছোঁ 2 নম্বৰত বোথ এণ্ড, দুও আৰু। দুটা একে জাতীয় সাবজেক্ট বা একে জাতীয় কাৰ্য সংযোগ কৰিবলৈ বোথ এণ্ড ব্যৱহাৰ কৰা হয় আৰু যি দুটা নাউন বা এডজেক্টিভক বোথ এণ্ড এ যুক্ত কৰে ইহঁত ঠিক তাৰ আগত বহে। যেনেকুৱা হি ৰিডছ ইন কলেজ, হিজ ব্ৰাদাৰ ৰিডছ ইন কলেজ। দেখা এই দুটা সেন্টেন্সত কাৰ্য দুটা কিন্তু একে আৰু সাবজেক্ট দুটা বেলেগ, গতিকে এই সেন্টেন্স দুটা যদি আমি বোথ আৰু এণ্ড ব্যৱহাৰ কৰি কম্বাইন কৰোঁ তেতিয়াহ'লে হ'ব বোথ হি এণ্ড হিজ ব্ৰাদাৰ ৰিড ইন কলেজ। নেক্সট সেন্টেন্স চোৱা হি নোজ হিন্দী, হি নোজ ইংলিছ। এই সেন্টেন্স দুটাত চোৱা সাবজেক্ট কিন্তু একে, কাৰ্যটো বেলেগ বেলেগ, তেওঁ হিন্দীও জানে তেওঁ ইংলিছো জানে। গতিকে এই সেন্টেন্স দুটা যদি আমি কম্বাইন কৰিবলৈ যাওঁ তেতিয়া নাউনটোৰ আগত আমি বোথ এণ্ড বহুৱাব লাগিব, যেনেকুৱা হি নোজ বোথ হিন্দী এণ্ড ইংলিছ। নেক্সট চোৱা সুইমিং ইজ এ গুড এক্সাৰচাইজ, ৱাকিং ইজ এ গুড এক্সাৰচাইজ। দেখা এই সেন্টেন্স দুটাৰ অবজেক্ট এক্সাৰচাইজ একে, কিন্তু সুইমিং আৰু ৱাকিং বেলেগ বেলেগ, গতিকে আমি সুইমিং আৰু ৱাকিঙৰ আগত বোথ এণ্ড ব্যৱহাৰ কৰি আমি কম্বাইন কৰিব লাগিব, যেনেকুৱা বোথ সুইমিং এণ্ড ৱাকিং আৰ গুড এক্সাৰচাইজ। নেক্সট চোৱা ৰাকিব ইজ এ ষ্টুডেণ্ট, ৰাজীৱ ইজ এ ষ্টুডেণ্ট। চোৱা এই সেন্টেন্স দুটাত ৰাকিব আৰু ৰাজীৱ দুজনে ষ্টুডেণ্ট, অৰ্থাৎ আমি ইয়াৰ নাউনটোৰ আগত ৰাকিব আৰু ৰাজীৱৰ আগত বোথ এণ্ড ব্যৱহাৰ কৰিব লাগিব, তেতিয়া আমি কম্বাইন কৰিব পাৰিম। যেনেকুৱা বোথ ৰাকিব এণ্ড ৰাজীৱ আৰ ষ্টুডেণ্টছ। যেহেতু সাবজেক্ট ভিন ভিন যাৰ কাৰণে আমি ভাৰ্বটো আৰ প্লুৰালত ইউজ কৰিছোঁ আৰু নাউন ষ্টুডেণ্টক আমি ষ্টুডেণ্টছ বনাই দিছোঁ। নেক্সট আহিছোঁ এজ ৱেল এজ, লগে লগে। এটাৰ লগত আন এটা নাইবা
লগে লগে বুজাবলৈ as well as ব্যৱহাৰ কৰি আমি সেন্টেন্স কম্বাইন কৰিব পাৰি চোৱা he will go his brother will go ইয়াত দুটা সেন্টেন্স আছে এই দুটা সেন্টেন্সৰ সাবজেক্ট প্ৰথমটোৰ হি দ্বিতীয়টোৰ সাবজেক্ট his brother এই সেন্টেন্স দুটা যদি আমি as well as ব্যৱহাৰ কৰি কম্বাইন কৰো তেতিয়াহলে আমি লিখিব পাৰিম he as well as his brother will go next চোৱা I cut the tree মই গাছটো কাটিছো my brother cuts the tree মোৰ ভাইকেও গাছটো কাটিছে এই সেন্টেন্স দুটা যদি আমি as well as ব্যৱহাৰ কৰি কম্বাইন কৰিবলৈ যাওঁ তেতিয়াহলে আমি কব লাগিব মোৰ লগতে মোৰ ভাইও গাছটো কাটিছে আৰু ইংৰাজীত যদি আমি কম্বাইন কৰো তেতিয়াহলে আমি লিখিম I as well as my brother cut the tree next চোৱা he sends me money তেওঁ মোলৈ টকা পঠিয়াইছে he sends me medicine তেওঁ মোক লৈ ঔষধ পঠিয়াইছে এই সেন্টেন্স দুটা আমি as well as ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰো he sends me money as well as medicine এই সেন্টেন্স বিলাক কিন্তু আমি আন বেলেগ ধৰণেও কম্বাইন কৰিব পাৰি তাৰ পিছত আহিছো not only but also ব্যৱহাৰ কৰি আমি কেনেদৰে সেন্টেন্স কম্বাইন কৰিব পাৰি not only but also কেৱল নহয় আৰু প্ৰথমতে দুটা সেন্টেন্স হোৱা সীতা is beautiful সীতা ধুনিয়া she is intelligent তাই বুদ্ধিমতী এই সেন্টেন্স দুটাৰ প্ৰথমটো চোৱা সীতা is beautiful সীতা ধুনিয়া সীতাৰ বিষয়ে এটা কথা কোৱা হৈছে দ্বিতীয় সেন্টেন্সটো তাইৰ বিষয়ে আন এটা কথা উল্লেখ কৰা হৈছে she is intelligent তাই বুদ্ধিমতী এনেদৰে এটা কথা উল্লেখ কৰাৰ পিছত যদি আন এটা কথা উল্লেখ কৰা হয় তেতিয়াহলে আমি not only but also ব্যৱহাৰ কৰি সেন্টেন্স দুটা কম্বাইন কৰিব পাৰি যেনেকুৱা সীতা is not only beautiful but also intelligent next আৰু এটা সেন্টেন্স হোৱা the beggar is deaf ভিখাৰীজন কাণেৰে নুশুনে she is dumb also তেওঁ কথাও কব নোৱাৰে যেহেতু সেন্টেন্স দুটাত ভিখাৰীজনৰ বিষয়ে দুটা কথা কোৱা হৈছে সেই কাৰণে আমি সেন্টেন্স দুটা not only but also ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি যেনেকুৱা the beggar is not only deaf but also dumb next অলপ বেলেগ ধৰণৰ সেন্টেন্স ৰাম got a prize শ্যাম also got a prize দেখাচোন এই সেন্টেন্স দুটাত সাবজেক্ট দুটা কিন্তু বেলেগ বেলেগ ৰাম আৰু শ্যাম কিন্তু ইহঁতৰ কৰ্ম যেটো পুৰস্কাৰ পোৱা হেতু কিন্তু একেই এনেকুৱা যদি সাবজেক্ট বেলেগ হয় আৰু কর্ম দুটা যদি একই হয় তেতিয়াহলে আমি তেনেকুৱা সেন্টেন্সবোৰ not only but also ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি যেনেকুৱা এই সেন্টেন্স দুটা কম্বাইন কৰিলে হ'ব not only ram but also Shyam got a prize next চোৱা সীতা is beautiful সীতা ধুনিয়া মিতা is also beautiful মিতাও ধুনিয়া এই দুটা সেন্টেন্সত বিউটিফুল দুজনী হয় কিন্তু সেন্টেন্স দুটাৰ সাবজেক্ট সীতা আৰু মিতা বেলেগ বেলেগ হয় এনেকুৱা যদি হয় তথাপিও আমি not only but also ব্যৱহাৰ কৰি কম্বাইন কৰিব পাৰি যেনেকুৱা এই দুটা কম্বাইন কৰিলে হ'ব not only সীতা but also মিতা is beautiful তাৰ পিছত আহিছো also ব্যৱহাৰ কৰি আমি কেনেদৰে সেন্টেন্স কম্বাইন কৰিব পাৰি also শব্দটো কপুলেটিভ কনজাংশন হয় আগতে কোৱা কথাৰ লগত নতুন কিবা যোগ দিবলৈ also ব্যৱহাৰ কৰি সেন্টেন্স আমি কম্বাইন কৰিব পাৰি যেনেকুৱা ধৰাচোন I was guilty মই দোষী আছিলো he was guilty তেওঁ দোষী আছিল এই সেন্টেন্স দুটা যদি আমি also ব্যৱহাৰ কৰি কম্বাইন কৰো তেতিয়াহলে হ'ব I was guilty and he also মই দোষী আছিলো আৰু তেওঁ সেকেন্ড আৰু এটা সেন্টেন্স হোৱা he was there তেওঁ তাত আছিল you were there তুমি তাত আছিলা এই সেন্টেন্স দুটা যদি আমি also ব্যৱহাৰ কৰি কম্বাইন কৰো তেতিয়াহলে হ'ব he was there and you also next আৰু এটা সেন্টেন্স হোৱা he was beaten at school you were beaten at school যদি এই সেন্টেন্স দুটা আমি also ব্যৱহাৰ কৰি কম্বাইন কৰো তেতিয়াহলে হ'ব he was beaten at school and you also dear students and friends আজিৰ এই ভিডিওত কপুলেটিভ কনজাংশন ব্যৱহাৰ কৰি সেন্টেন্স কম্বাইন কৰাৰ বিষয়ে আলোচনা ইমানতে অন্ত পৰিল ইয়াৰ পিছৰ ভিডিওত মই অল্টাৰনেটিভ অৰ ডিসজাংক্টিভ কনজাংশন ব্যৱহাৰ কৰি কিনেদৰে সেন্টেন্স কম্বাইন কৰিব পাৰি সেই বিষয়ে আলোচনা কৰিম যদি এই ভিডিওটো তোমালোকৰ ভাল লাগিছে তেতিয়াহলে ভিডিওটোত লাইক এটা কৰি দিবা ভিডিওটো বন্ধু বান্ধৱীলৈ শেয়াৰ কৰিবা আৰু যদি তুমি এই চেনেলত
নতুন আৰু চেনেলটো এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেতিয়াহলে চেনেলটো সাবস্ক্ৰাইব কৰি নোটিফিকেশন বেল আইকনটো প্ৰেছ কৰি ৰাখিবা যাতে পৰৱৰ্তী ভিডিঅ'সমূহ এৰি দিয়াৰ লগে লগে তোমাৰ ওচৰত নোটিফিকেশন গৈ পায় আৰু ভিডিঅ'টো তুমি লগে লগে পাই যোৱা। ধন্যবাদ। জয় আই অসম।